নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ, এটা নতুন পাৱাৰফুল মোবাইলৰ সৈতে, যাৰ নামটো হৈছে Redmi 10s। বন্ধুসকল, যদি আপোনালোকে এনেকুৱা এটা মোবাইল ল'ব বিচাৰে যাৰ ফিচাৰবিলাক অলপ পাৱাৰফুল হয় আৰু ফ্লেগশ্বিপ লেভেলৰ হয় আৰু আপোনালোকৰ বাজেটটো যদি অলপ কম খৰচত হৈ যায়, তেতিয়াহ'লে Redmi আপোনালোকলৈ আগবঢ়াইছে এটা মিড ৰেঞ্জ বাজেটৰ ফোন। এই ফোনটোৰ বিষয়ে গোটেইখিনি তথ্য মানে ইয়াৰ ফিচাৰ কি, ইয়াৰ স্পেচিফিকেশ্যন কি সকলোবিলাক কথা পাতিম। কিন্তু তাৰ আগতে আপোনালোকক অনুৰোধ জনাইছোঁ যে যদি চেনেলটোলৈ প্ৰথমতে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো যদি ভাল পায় এটা লাইক কৰিব আৰু বন্ধুবৰ্গৰ মাজলৈ শ্বেয়াৰ কৰিব। তেতিয়াহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমি যদি ফোনটোৰ ডিছপ্লেৰ কথা পাতোঁ, তেতিয়াহ'লে ছুপাৰ এমোলেড 6.43 ইঞ্চিৰ কৰ্ণিং গৰিলা গ্লাছ প্ৰটেকশ্যনৰ এটা পেনেল আপোনালোকে দেখিবলৈ পাব। আৰু অভাৰঅল আপোনালোকে যদি চাই, ফোনটো দেখাত অতি আকৰ্ষণীয় আৰু ইয়াৰ কোৱালিটিটোও বহুত পাৱাৰফুল হয়। ইয়াত আপোনালোকে ফুল HD+ ৰিজলিউশ্যন দেখিবলৈ পাব, যাৰ ফলত পিক্সেল ডেঞ্চিটিটো হৈ পৰে 409 পিক্সেলৰ পাৰ ইঞ্চিত। অভাৰঅল যদি ডিছপ্লেৰ কথা পাতোঁ, ইয়াত আপোনালোকে 83.5 স্ক্ৰীন টু বডি ৰেচিঅ' দেখিবলৈ পাব, যিটো নিজকে এটা অতি আকৰ্ষণীয় কথা। আৰু লগতে ইন ডিছপ্লেত আমি পাই যাম 13 মেগাপিক্সেলৰ এটা ফ্ৰণ্ট কেমেৰা, যাৰ ফলত 1080 পিক্সেলৰ ভিডিঅ'বিলাক আপোনালোকে 30 FPS ৰেকৰ্ড কৰিব পাৰিব। ওপৰৰ ফালে যদি আপোনালোকে চাই, তেতিয়াহ'লে এটা পাতলা মৰম লগা এটা আপোনালোকে স্পীকাৰ দেখিবলৈ পাব। আৰু ছাইডৰ ফালে যদি আমি কথা পাতোঁ, মানে সোঁ ছাইডলৈ, তেতিয়াহ'লে আপোনালোকে পাব ছাইড মাউণ্টেড ফিংগাৰ প্ৰিণ্টৰ এটা স্কেনাৰ আৰু লগতে ভলিউম বটনটো আপোনালোকে দেখিবলৈ পাব। আৰু অপজিট ছাইডে যদি আপোনালোকে চাই, তেতিয়াহ'লে দেখিবলৈ পাব যে ডেডিকেটেড চিম স্লটৰ এটা অপশ্যন আৰু ওপৰৰ ছেকশ্যনত দি থৈছে এটা স্পীকাৰ, IR সেন্সৰ আৰু জাষ্ট লগতে দি থৈছে এটা মাইক, যিয়ে মানে নইজ কেঞ্চেলেশ্যনত আপোনাক সহায় কৰিব। আৰু তলৰ ফালে যদি আমি চাওঁ, তেতিয়াহ'লে আমি 3.5 mm এটা অডিঅ' জেক দেখিবলৈ পাম, এটা মাইক, Type-C পোৰ্ট আৰু এটা স্পীকাৰ। এটা কথা আপোনালোকে লক্ষ্য কৰিলে নে যে ইয়াত ওপৰতো এটা স্পীকাৰ আছে, তলতো এটা স্পীকাৰ আছে, মানে আপোনালোকে ষ্টিৰিঅ' স্পীকাৰৰ ছাউণ্ড কোৱালিটি আপোনালোকে পাই যাব, যিয়ে মোবাইলটোক আকৰ্ষণীয় কৰি তোলাৰ লগতে ছাউণ্ড কোৱালিটিটো বহুত মানে বেছি কৰি তোলে। ইয়াৰ পাছত আমি ফোনটোৰ ৰেম আৰু ইণ্টাৰনেল ষ্ট'ৰেজৰ যদি কথা পাতোঁ, তেতিয়াহ'লে আমি 6GB ৰেম লগত 64GB ষ্ট'ৰেজ আৰু 8GB ৰেম লগত 128GB ষ্ট'ৰেজ আমি দেখিবলৈ পাম। আপ টু 512GB লৈকে আপোনালোকে এক্সটেণ্ড কৰিব পাৰিব। লগতে আমি যদি প্ৰচেছৰৰ কথা পাতোঁ, তেতিয়াহ'লে MediaTek Helio G95 অক্টা-কোৰৰ এখন পাৱাৰফুল প্ৰচেছৰ আপোনালোকে দেখিবলৈ পাব, যাৰ ফলত ফোনটো একদম স্মুথ গেমিং ফোন হৈ পৰে। আৰু ফোনটোৰ আমি যদি এণ্ড্ৰইড ভাৰ্জনৰ কথা পাতোঁ, তেতিয়াহ'লে এণ্ড্ৰইড 11 ভাৰ্জনটো আপোনালোকে মানে আপডেটেড ভাৰ্জনটো আপোনালোকে দেখিবলৈ পাব। আৰু লগতে MIUI 12ত এই ফোনটোৱে কাম কৰিব। ইয়াৰ পাছত আমি যদি ফোনটোৰ বেক ছাইডটো চাওঁ, তেতিয়াহ'লে এই ফোনটো দেখিবলৈ বহুত ষ্টাইলিছ আৰু লাভলি হয়। যদি আপুনি কালাৰটো চাই, আৰু ওপৰৰ ফালে অলপ বগা টাইপৰ মানে আপোনালোকে দেখিবলৈ পাব, আৰু তলৰ ফালে যদি চাই আপোনালোকে এটা স্কাই ব্লুৰ নিচিনা এটা ৰং দেখিবলৈ পাব। তেতিয়াহ'লে ডুৱেল টোনৰ আপোনালোকে কালাৰ আপোনালোকে দেখিবলৈ পাব। একচুৱেলি ফোনটো আপুনি চাৰিটা কালাৰত আপোনালোকে পাই যাব। এটা হৈছে শ্বেডো ব্লেক, এটা হৈছে ফ্ৰষ্ট হোৱাইট, আৰু এটা হৈছে কচমিক পাৰ্পল, এটা হৈছে ডিপ চি ব্লু। আপোনালোকে নিজেই কোনটো কালাৰ ভাল পায় আপোনালোকে নিজেই চাই ল'ব। ডেছক্ৰিপশ্যনত লিংক আপোনালোকে পাই যাব, তাৰ পৰা আপোনালোকে কোনটো কালাৰ ভাল পায় অথবা ফোনটোৰ সম্পূৰ্ণ যদি চেক কৰিবলৈ মন আছে, তেতিয়াহ'লে আপোনালোকে ডেছক্ৰিপশ্যনত লিংকৰ পৰা আপোনালোকে ফোনটো চেক কৰিব পাৰিব। ইয়াৰ পাছত আমি যদি মেইন কেমেৰাৰ কথা পাতোঁ, তেতিয়াহ'লে সুন্দৰ এটা ইউনিক এটা ছেটআপ আপোনালোকে দেখিবলৈ পাব, য'ত আপোনাৰ কোৱাড ছেটআপ আপোনালোকে পাই যাব, আৰু য'ত থাকিব 64 মেগাপিক্সেলৰ এটা প্ৰাইমাৰী সেন্সৰ, লগতে 8 মেগাপিক্সেলৰ আল্ট্ৰা ৱাইড কেমেৰা, 2 মেগাপিক্সেলৰ এটা মেক্ৰ' কেমেৰা, আৰু লগতে 2 মেগাপিক্সেলৰ এটা ডেপ্থ কেমেৰা, য'ত আপোনালোকে 4K ভিডিঅ'বিলাক 30 FPSতো ৰেকৰ্ড কৰিবলৈ সক্ষম হ'ব। আৰু ছাইডত আপোনালোকে দেখিবলৈ পাব এটা সুন্দৰ ফ্লেছ। অভাৰঅল আমি যদি ছেটআপটো চাবলৈ যাওঁ, তেতিয়াহ'লে এটা প্ৰিমিয়াৰ ফিনিছ দিছে কেমেৰাৰ মানে গোটেই ছেটআপটোক, আৰু আপোনালোকে তলফালে দেখিবলৈ পাব ৰেডমিৰ ব্ৰেণ্ডিং। ইয়াৰ পাছত আমি মোবাইলৰ যদি বেটেৰীৰ কথা পাতোঁ, তেতিয়াহ'লে 5000 mAhৰ এটা মেচিভ বেটেৰী আপোনালোকে দেখিবলৈ পাব, যাক ছাপোৰ্ট কৰিব 33 ৱাটৰ এডাল ফাষ্ট চাৰ্জাৰে। আৰু লগতে আমি যদি চিম স্লটৰ কথা পাতোঁ, তেতিয়াহ'লে দুটা নেনো চিমৰ আপোনালোকে স্লট দেখিবলৈ পাব, লগতে এটা মাইক্ৰ' SD কাৰ্ডৰ স্লটৰো দেখিবলৈ আপোনালোকে পাই যাব। আৰু একেবাৰে শেষত আমি ফোনটোৰ ডাইমেনশ্যন আৰু যদি প্লাছ পইণ্টৰ কথা পাতোঁ, তেতিয়াহ'লে ইয়াৰ বহলটো হৈছে 74.5 mm, ইয়াৰ হাইটটো হৈছে 160.46 mm, ইয়াৰ ডেপ্থ মানে ইয়াৰ পাতলটো হৈছে 8.3 mm, আৰু ইয়াৰ ৱেইটটো হৈছে 178 গ্ৰাম মাত্ৰ। আৰু ফোনটোৰ অভাৰঅল যদি আমি প্লাছ পইণ্টৰ কথা পাতোঁ, তেতিয়াহ'লে এই ৰেঞ্জত মানে এই প্ৰাইচত আপোনালোকে ছুপাৰ এমোলেড 6.43 HD+ এখন ডিছপ্লে পাব, 6GB ৰেম পাব, 64 মেগাপিক্সেলৰ প্ৰাইমেৰী কেমেৰা পাব, Helio G95ৰ আপোনালোকে পাৱাৰফুল এখন প্ৰচেছৰ পাব, লগতে ষ্টিৰিঅ' স্পীকাৰ পাব। আৰু ফোনটোৰ প্ৰাইচটো মানে ৰেটটো হৈছে 6GB আৰু
4GB যোনটো ভেৰিয়েণ্ট হয় তাৰ দামটো হৈছে 12,009 ৰুপিজ আৰু 6GB ৰেম 128GB ষ্ট'ৰেজ যোনটো মডেল হয় সেইটো পাব আপোনালোকে 14,999 আপোনালোকে ডেছক্ৰিপশ্যনত লিংক চেক কৰিব ইয়াৰ ফোনটো যদি আপোনালোকে যদি চেক কৰিব বিচাৰে অথবা স্পেচিফিকেশ্যনবিলাক যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে লিংকৰ পৰা জানিব পাৰিব আৰু যোনটো 6GB ৰেম আৰু 64GB ষ্ট'ৰেজ হয় তাৰ দামটো হৈছে 12,999 মানে এইটো এটা মানে আপোনাৰ 6GB ৰেমৰ সৈতে আৰু যোনবিলাক প্লাছ পইণ্টৰ সৈতে আপোনালোকক মই ক'লোঁ সেইবিলাক আপোনালোকে চেক কৰি চাব এই প্ৰাইচটোত আপোনালোকে বহুত কমতে মানে পাব পাৰে বুলি মই ভাবিছোঁ যদি আপোনালোকে চেক কৰিব বিচাৰে তেতিয়াহ'লে তলত দিয়া লিংকটো ক্লিক কৰি আপোনালোকে চেক কৰিব পাৰে আৰু আজিৰ ভিডিঅ'টোত ইমানেই আছিলে তেতিয়াহ'লে লগ পাম ইয়াৰ পাছৰ এটা নতুন ভিডিঅ'ত এটা নতুন মোবাইলৰ সৈতে ধন্যবাদ।